আমাৰ সন্মানীয় সাংসদ ৰাজ্যসভা অজিত কুমাৰ ভূঞাদেৱৰ ৰঙিয়া সমষ্টিত মোৰ প্ৰায় পাঁচটা আঁচনি দৃষ্টিগোচৰ হৈছে আৰু মই জনাত এই চাৰিটা আঁচনিৰ ঠাইটো মই চিনি পাওঁ আৰু স্থানীয় পাব্লিকে আমাক অভিযোগ কৰা মতে তাত এচপৰা মাটি পৰা নাই, বিশেষকৈ নকুচি পামৈ চুবা কৃষ্ণ মন্দিৰ পথ বড়ো চুবাটো বসুমতাৰী চুবা বুলি কোনো খৰিয়াবাৰীত চুবুৰীয়ে নাই, অন্যহাতে তুলসীবাৰীত এটা আমি আঁচনি দেখিবলৈ পাইছোঁ। ইয়াৰে উচিত তদন্ত হ'ব লাগে আৰু সাংসদ ডাঙৰীয়াকো আমি আহ্বান জনাম, এইবিলাক কাম কাৰ দ্বাৰা কৰাইছে আৰু আমাৰ ৰঙিয়া মহকুমাৰ প্ৰশাসনে এইবিলাক অৱগত নহয়, আমাৰ পি ডব্লিউ ডিপাৰ্টমেণ্ট কনচাৰ্ণ নহয়, বি ডি অ' অফিচ কনচাৰ্ণ নহয়, চাৰ্কল অফিচ কনচাৰ্ণ নহয়, এক নোহোৱা নোপোজা নিয়মেৰে আৰু কামৰূপ মেট্ৰ' জিলাৰ পৰা কামৰূপ গ্ৰাম্য জিলাত কাম কৰিব নোৱাৰে। মই ভাবোঁ এই ক্ষেত্ৰত এক উচিত তদন্ত হ'লে লক্ষ লক্ষাধিক টকাৰ এই যি ব্যাপক অনিয়ম আৰু যি দুৰ্নীতি হৈছে এই ক্ষেত্ৰত সাংসদ ডাঙৰীয়াৰ কি কয় তেখেতে, তেখেতৰ যে কোটি টকা ৰঙিয়াত যে আত্মসাত হ'ল ইয়াৰ লগত তেখেত নিজে জড়িত আছে নেকি, মই এইটো ক'ব বিচাৰোঁ। নিশ্চিতভাৱে চাৰ্কল অফিচাৰে কম্পিটিশ্যন ৰিপৰ্ট দিব লাগে, মই জনাত মই চাৰ্কল অফিচাৰক সুধিছিলোঁ ৰঙিয়াৰ চাৰ্কল অফিচাৰ, যিহেতু মোক স্থানীয় ব্যক্তিসকলে মোক কমপ্লেইন কৰিছে যে মোৰ গাঁৱত ৰাস্তাটো হোৱা নাই, এই ৰাস্তাটোৰ নামত 15 লাখ টকা চেংচন হৈছে। মোক ইতিমধ্যে নকুচি পামৈ চুবাৰ ৰাইজে মোক কমপ্লেইন কৰিছে, খৰিয়াবাৰী বড়ো চুবাৰ ৰাইজে কমপ্লেইন কৰিছে, তাত বড়ো চুবাৰটো বসুমতাৰী চুবা বুলি কোনো পথেই নাই, তুলসীবাৰী এটা পথৰ নাম মই কোনো নাজানে। ঠিক তেনেকৈ ইয়াত এই লক্ষ লক্ষ টকাৰ যিটো পাব্লিক মানি দুৰ্নীতি হৈছে, সাংসদ ডাঙৰীয়া এতিয়া ভূমিকা তেখেতে স্পষ্ট কৰিব লাগে আৰু ইমিডিয়েট এইসকল ব্যক্তিক যিসকল এই কেলেংকাৰীৰ লগত জড়িত আছে তেওঁক এৰেষ্ট কৰাৰ ব্যৱস্থা কৰিবলৈ প্ৰশাসন। আমাৰ সন্মানীয় সাংসদ ৰাজ্যসভা অজিত কুমাৰ ভূঞাদেৱৰ ৰঙিয়া সমষ্টিত মোৰ প্ৰায় পাঁচটা আঁচনি দৃষ্টিগোচৰ হৈছে আৰু মই জনাত এই চাৰিটা আঁচনিৰ ঠাইটো মই চিনি পাওঁ আৰু স্থানীয় পাব্লিকে আমাক অভিযোগ কৰা মতে তাত এচপৰা মাটি পৰা নাই, বিশেষকৈ নকুচি পামৈ চুবা কৃষ্ণ মন্দিৰ পথ বড়ো চুবাটো বসুমতাৰী চুবা বুলি কোনো খৰিয়াবাৰীত চুবুৰীয়ে নাই, অন্যহাতে তুলসীবাৰীত এটা আমি আঁচনি দেখিবলৈ পাইছোঁ। ইয়াৰে উচিত তদন্ত হ'ব লাগে আৰু সাংসদ ডাঙৰীয়াকো আমি আহ্বান জনাম, এইবিলাক কাম কাৰ দ্বাৰা কৰাইছে আৰু আমাৰ ৰঙিয়া মহকুমাৰ প্ৰশাসনে এইবিলাক অৱগত নহয়, আমাৰ পি ডব্লিউ ডিপাৰ্টমেণ্ট কনচাৰ্ণ নহয়, বি ডি অ' অফিচ কনচাৰ্ণ নহয়, চাৰ্কল অফিচ কনচাৰ্ণ নহয়, এক নোহোৱা নোপোজা নিয়মেৰে আৰু কামৰূপ মেট্ৰ' জিলাৰ পৰা কামৰূপ গ্ৰাম্য জিলাত কাম কৰিব নোৱাৰে। মই ভাবোঁ এই ক্ষেত্ৰত এক উচিত তদন্ত হ'লে লক্ষ লক্ষাধিক টকাৰ এই যি ব্যাপক অনিয়ম আৰু যি দুৰ্নীতি হৈছে এই ক্ষেত্ৰত সাংসদ ডাঙৰীয়াৰ কি কয় তেখেতে, তেখেতৰ যে কোটি টকা ৰঙিয়াত যে আত্মসাত হ'ল ইয়াৰ লগত তেখেত নিজে জড়িত আছে নেকি, মই এইটো ক'ব বিচাৰোঁ। নিশ্চিতভাৱে চাৰ্কল অফিচাৰে কম্পিটিশ্যন ৰিপৰ্ট দিব লাগে, মই জনাত মই চাৰ্কল অফিচাৰক সুধিছিলোঁ ৰঙিয়াৰ চাৰ্কল অফিচাৰ, যিহেতু মোক স্থানীয় ব্যক্তিসকলে মোক কমপ্লেইন কৰিছে যে মোৰ গাঁৱত ৰাস্তাটো হোৱা নাই, এই ৰাস্তাটোৰ নামত 15 লাখ টকা চেংচন হৈছে। মোক ইতিমধ্যে নকুচি পামৈ চুবাৰ ৰাইজে মোক কমপ্লেইন কৰিছে, খৰিয়াবাৰী বড়ো চুবাৰ ৰাইজে কমপ্লেইন কৰিছে, তাত বড়ো চুবাৰটো বসুমতাৰী চুবা বুলি কোনো পথেই নাই, তুলসীবাৰী এটা পথৰ নাম মই কোনো নাজানে। ঠিক তেনেকৈ ইয়াত এই লক্ষ লক্ষ টকাৰ যিটো পাব্লিক মানি দুৰ্নীতি হৈছে সাংসদ ডাঙৰীয়াৰ এতিয়া ভূমিকা তেখেতে স্পষ্ট কৰিব লাগে আৰু ইমিডিয়েট এইসকল ব্যক্তিক যিসকল এই কেলেংকাৰীৰ লগত জড়িত আছে তেওঁক এৰেষ্ট কৰাৰ ব্যৱস্থা কৰিবলৈ প্ৰশাসন।